এটো হব পরীক্ষাটি লাহে লাহে হৈ থাকিব বহুত একেলগে ইমান পরীক্ষা পাতা সরকারৰ প্ৰশাসনিক সুবিধাও নাই আৰু বহুত পরীক্ষা একেলগে হৈ থাকিলে নতুন নিবনুৱা বিলাকেও সুযোগ পাব লাগিব পঢ়াৰো সুযোগ পাব লাগিব এএসএস পঢ়ি শেষ কৰিছে আকৌ স্বাস্থ্য বিভাগ পঢ়িব অলপ গেপে গেপে আমি কৰি যাম সময় কেতিয়া লাগে মই নাজানো এইবিলাকতো বিভাগীয় মন্ত্রীয়ে কব কিন্তু মোৰ দৃষ্টিত যে আমি গোটেইখিনি এটা নির্দিষ্ট পরিকল্পনা দি আগবাঢ়ি আছো আগবাঢ়ি যাম যদি স্বাস্থ্য বিভাগৰ লগত স্পেসিফিক আপোনালোকক উত্তৰ লাগে তে হেলথ মিনিষ্টাৰ কৰি দিব এইটো টাইপৰ সংস্কার হৈছে বহুত পাৰ্টিয়ে কৈছে যে আগতকৈ ভাল হৈছে বুলি কৈছে এটোতো পাৰ্টি সকলে কৈছে এটা মোক আপোনালোকে সুধিলে মই কি তাৰ উত্তৰ দিম এটোতো পাৰ্টি সকলে কৈছে আপোনালোকে কি চলে আছে আপোনাৰ ক্ষেত্ৰতো এনেকৈ এপিএসসি স্বচ্ছ নিকা কৰাৰ বাবে সক গুটেই নিযুক্তি প্ৰক্ৰিয়াটো অসমত খুব ভাল হ'ব গৈ আছে আৰু ভাল হৈ থাকিব আপোনালোকে এই এক লাখ নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটো শেষ হ'ব দিয়ক দেখিব অসমত এটা নতুন পৰিৱেশ